গতিকে ব্লেকবোৰ্ড ভাৰ্চেছ হোৱাইটবোৰ্ডৰ কথা পাতিম। আৰু জাবিৰ ছাইদ, তোমাৰ ভূমিকাটো কি আছিলে চিনেমাখনত? চিনেমাখনত ভূমিকা বুলি ক'ব গ'লে এটা কমিক কেৰেক্টাৰ হয়, এইটো সঞ্জু কেৰেক্টাৰটোৰ নাম। তো যোনে যোনে চাইছে তেখেতলোকে চাগে অলৰেডি গম পাইছে কেৰেক্টাৰটো কি হয়। একচুৱেলি অপূৰ্ব অপ্ৰতিম দুজন ভাই ককাই, অপ্ৰতিমৰ নহ'লে নহোৱা মানুহজন তাৰমানে, এক্সেক্টলি চাগে মই যদি ভুল নহয়, তো অপ্ৰতিমে কোৱাৰ দৰে যে অপ্ৰতিমৰ সোঁহাত সঞ্জু। গতিকে গোটেই চিনেমাখনৰ ষ্টৰিটো মই এতিয়া ৰিভিল নকৰোঁ, যিটো মানুহে চাব মই বিচাৰোঁ তাকে চোৱাটো। গতিকে অপ্ৰতিমে যিটো পৰিকল্পনা লৈ পেলাই ককায়েকক মাতি পঠাইছে বা ককায়েক আহিছে, তো দুজনে যিটো যাত্ৰাত ওলাই গৈছে, তো সেই যাত্ৰাটো বেক চাইডৰ যিখিনি কাম হয় চাগে মই কৰিছোঁ ক'ৰবাত নহয় ক'ৰবাত, সঞ্জু চৰিত্ৰটো। আৰু সঞ্জু একচুৱেলি অলপ সি যিহেতু গাঁৱৰ পৰা তেজপুৰৰ পৰা ওলাই গৈছে, তো অলপ তাৰ ষ্টাইলবিলাক অলপ ইউন মোৰ একদম কমপ্লিট অপজিট এটা কেৰেক্টাৰ হয়। তাৰ ভুল ইংলিছ আপোনালোকে চাইছে যদি গম পাইছে, ইংলিছবিলাক ভুল কয় তাৰ। গতিকে গোটেই কেৰেক্টাৰটো অলপ বেলেগ ধৰণৰ, মানে অলপ ফানি হয়, সি ওলালে মানুহে হাঁহিছে, গতিকে এপ্ৰিচিয়েশ্যন এটা পাইছোঁ মানুহৰ পৰা যোনে যোনে চাইছে। গতিকে অত্যন্ত সুখী, যিহেতু মোৰ এখন ডেবিউ ফিল্ম হয়, ফাৰ্ষ্ট ফিল্ম মই। ইয়াৰ আগত মই চিৰিয়েল কৰিছোঁ, মেগা চিৰিয়েল এখন লগতো জড়িত আছে, অপৰাজিতা ৰেঙনিত। গতিকে ফাৰ্ষ্ট ফিল্ম, ধ্ৰুৱজ্যোতি বৰদলৈৰ লগত কাম কৰাৰ সকলোৰে হেঁপাহ। দূৰণি নিৰলা পজা চোৱাৰ পাছত সদায় বিচাৰিছোঁ যাতে ইমানজনক লগ কৰোঁ এবাৰ, এণ্ড মই ফৰ্চুনেট হয় যিটো তেওঁৰ লগত কাম কৰাৰ অভিজ্ঞতাই হ'ল মোৰ জীৱনৰ প্ৰথম চিনেমাখন। গতিকে আশাবাদী মানুহে যাতে চিনেমাখন আহি চাই আৰু ভাল পায়। আৰু জবিৰ ছাইদ, আৰু ব্যস্ততা কি ধৰণে? বৰ্তমান একো ব্যস্ততা নাই, মানে অভিনয় ক্ষেত্ৰখনক লৈ পেলাই মই কওঁ, চিনেমাখন বৰ্তমান ৰিলিজ হৈছে, গতিকে হোপ ফৰ দ্য বেষ্ট যাতে মানুহে কাম ভাল পায় আৰু আকৌ আঁকোৱালি লয়, মানুহে বিচাৰে যাতে আৰু ভাল ভাল কাম কৰি যাব পাৰোঁ, তাকেই। অল দ্য বেষ্ট।